ক্লেপ বজাই দিলে ভাল হয় এরকম মানে অঁ এইফালে অকালৰ বাহিৰত 10% ডিস্কাউণ্ট পাই যাব 10% ডিস্কাউণ্ট হ'লে অকালৰ বাহিৰত আৰু এইটো চাওক লকাৰ আৰু এইটো হিডেন লকাৰ ভিতৰত আছে গম নাপায় কোনো ইয়াৰ এইটো আৰু ভাল স্পেচিফিকেশ্যন আৰু ইয়াতে গম নাপায় মানে পইচা লগাই দিব পাৰি স্পেচিয়েল চেণ্টাৰ টেবুল আজি হেল্ল' ভিউৱাৰ্ছ, মই হেপীয়ে মোৰ ইউটিউব চেনেল হেপী ব্লগৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আৰু আজি মই গৈ আছোঁ এটা বিশেষ বস্তু কিনিবৰ কাৰণে। কি কিনিব গৈছোঁ সেইটো কম বাৰু, কিন্তু আপোনালোকে ভিডিঅ'টো তাৰ কাৰণে চাই থাকক। এইফালে কৌশিক, এইফালে দাদা, আৰু আজি আমি আহিছোঁ ক'ত জানেনে, এটা বিশেষ বস্তু ল'বলৈ কাৰণে। বহুতো বস্তুটো বহুত ডাঙৰ বস্তু, নিবলৈ পাওঁনে নোৱাৰো এইটো ভগৱানে জানে। গাড়ীটো ৰিজাৰ্ভ কৰিবই লাগিব। অঁ কি কিনিম এইটো দেখাম, এতিয়া গৈ থাকোঁ আমি, তো মোৰ লগত বলক গৈ থাকোঁ। তো ভিউৱাৰ্ছ, মই এইখিনিতে আপোনালোকক কৈ দিওঁ যে কি মোৰ বহুত বিয়াৰ ভিডিঅ' মানে এডিট কৰিব বাকী আছে, কিন্তু বিয়াৰ ভিডিঅ'খিনি দিলে মানে আজিৰ এই স্পেচিয়েল ভিডিঅ'টো বহুত লেট হৈ যাব। সেইকাৰণে মই ভাবিছোঁ বিয়াৰ ভিডিঅ'খিনি অলপ পাছে পৰে দিলেও হ'ব। তাৰ আগতে মই আপোনালোকক এটা বিশেষ ভিডিঅ' আপোনালোকক লৈ আনিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আমি গৈ আছোঁ এতিয়া ভিতৰলৈ বুলি চব গলক মোৰ লগত কৈ থাকোঁ, কেলৈ গৈছোঁ কৈ আছোঁ। এতিয়া আমি ভিতৰলৈ এণ্ট্ৰি কৰিলোঁ আৰু এতিয়া ফাৰ্ষ্টে আমি চাবলৈ গৈ আছোঁ আলমিৰাটো। তো এতিয়া মই যিহেতু আলমিৰা কিনিব আহিছোঁ কৈ দিছোঁ আৰু এতিয়া আপোনালোকক। তো সেয়াই আৰু, দুজনে ইয়াতে আমাক বহুত হেল্পখিনি হেল্প কৰিছে। কোনে হেল্প কৰিছে সেইখিনি বাৰু কম আপোনালোকে, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু মোৰ যোনকেইটা মানে ভাল লগা সেইকেইটাহে মই আপোনালোকক আজি শ্বেয়াৰ কৰিম দেই। আমি এতিয়া আছোঁ কালাৰ পাহাৰ গডৰেজ ইণ্টেৰিয়ৰ, প্ৰথম গডৰেজটো মানে এইটো আলমিৰাটো অপেন কৰিছোঁ আৰু চাবহে আহিছো, লোৱা নাই নহয়। এইটো মেনৰ মানে, এইটো মেনৰ আৰু এইটো ওমেনৰ, এইটো ওমেন ডিজাইনটো দেখাই দিব। আচ্ছা হিডেন লকাৰো আছে মেম, খুলি দিব, দাঙি দিব, খোলা আছে, খুলি দিব। আৰু এইটো চাওক লকাৰ আৰু এইটো হিডেন লকাৰ ভিতৰত আছে গম নাপায় কোনো, আৰু এইটো আৰু ভাল স্পেচিফিকেশ্যন আৰু ইয়াতে গম নাপায় মানে পইচা লগাই দিব পাৰি। এই চাইডেও আছে মানে দুটা চাইডেও আছে মানে ইয়াতে। আৰু গোটেইখিনি মানে আমি আলমিৰা চোৱাৰ পাছত আমাৰ পচন্দ হোৱা আলমিৰাটো দেখাই দিওঁ। আমাৰ পচন্দ হোৱা আলমিৰাটো ইয়াতে ইয়াতে গ্লাচ থাকিব মানে, ইয়াতে গ্লাচ থাকিব আমাৰ। আৰু এইফালে ডিজিটেল ৱাৰ্ড্ৰব, পাছৱৰ্ড কিবা কেলে কম, তো সেইটোৱে। এই শ্ব'ৰুমটোত মানে 20 মাৰ্চলৈকে বহুত ভাল ভাল অফাৰ চলি আছে, আপোনালোকে 20 মাৰ্চৰ আগত আহি কিনে কিমান কিনিব পাৰে আৰু বস্তু বস্তুবিলাক। এখন চেণ্টাৰ টেবুল, এই ডিজাইন চব ঠিক আছে না, আৰু আৰু এখন চেণ্টাৰ টেবুল দেখাম, সেইখনো ভুল দিয়ে। 50,000
আজি আমাক আৰু হেল্প কৰি দিছে আমাক দেখুৱাত দাদাজন কি নাম আপোনাৰ মই নাম শিৱ অঁ একদম ধুনীয়া আলমিৰা আমাক আৰু চইচ কৰাত হেল্প কৰি দিছে আৰু আৰু এইফালে ৰেশমিও হেল্প কৰি দিছে আমাক মোক ভিডিঅ' বনোৱাটো কেমেৰাও ধৰি দিছে মোক হেল্প কৰি দিছে সেয়া এতিয়া একদম স্পেচিয়েল চেণ্টাৰ টেবুল দেখাম স্পেচিয়েল চেণ্টাৰ টেবুল আজি এইফালে নে প্ৰাইচ কাৰণে কিমান বাহিৰত 10% ডিস্কাউণ্ট পাই যাব 10% ডিস্কাউণ্ট হলো অকাৰ পাই যাব বেলেগ চেণ্টাৰ দিব বেলেগ চান ষ্টাৰ্ট কৰ ক্লেপ বজাই দিলে ভাল হয় এরকম বানা এইফালে এইফালে স্মাইল হ'ব এতিয়া আমি যাওঁগৈ আৰু ওলাই গড্ৰেজ বুকিং আমাৰ কালি কেইটা যাব 12টাত ফোন আহিব ন এয়া আমাৰ ডাঙৰ বস্তুটো আহি গ'ল এইফালে যোৱা সি ডিক্সত আনিছে না আৰু এইফালে ফিটিং কৰি আছে আহি কেনে আৰু ইয়াত দেখিছে নহয় গ্লাছ আৰু এতিয়া গ্লাছখনৰ ওপৰৰ পেপাৰ এৰাই এতিয়া গ্লাছখন বহাব লাহেকৈ মই আপোনালোকক অলপ পাছত গোটেই মানে আলমিৰাটো ভালকৈ দেখাম তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো চাই থাকিব তো হেল্ল' ভিউৱাৰ্ছ আৰু এই অফাৰটো যিহেতু 20 এপ্ৰিললৈকে আছে আপোনালোকে তাৰ আগতে সোনকালে পাৰ্চেছ কৰি ল'ব আপোনালোকৰ পচন্দ অনুযায়ী তো সেয়াই আৰু আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ নতুন হ'লে ছাবস্ক্ৰাইব তেন্তে অতি সোনকালে নতুন ভিডিঅ' সৈতে আকৌ লগ পাই আছোঁ তেতিয়ালৈকে বি ছেফ বি হেপ্পী বাই বাই